হাই, সকলো ভালে আছে চাগে ন? আজি আহি আছোঁ, এতিয়া মই ক'ত আছোঁ জানে? এতিয়া মই আছোঁ ডিব্ৰুগড় এয়াৰপৰ্টত, গৈ আছোঁ পাঞ্জাৱ হেৰি এখন বাছ আনিবৰ কাৰণে। এইটো বহু দিনৰ জল্পনা কল্পনা অন্তত এতিয়া ওলালোঁ ইয়ালে। এইটো বাছৰ মালিকো আহিছে, তেওঁৰ লগত চাৰিজন তেওঁলোক আহিছে, মই আছোঁ। এতিয়া আমি দিল্লী যাম। এতিয়া টাইম হৈছে ৰাতিপুৱা 8:11 হৈছে ন, 9:30 ফ্লাইট আছে। তো ইয়াৰ পৰা ওলাই যাম, তো গৈ দিল্লী পাম। দিল্লী পৰা আমি যাম জলন্ধৰ। বহুত দিনৰ পিছত গৈছোঁ, মানে হেৰি অমৰবতীলৈ। তো অমৰবতীত মোক চিনি পাব নাপায় জানো? আগতে এয়াৰ বাছ বহুত আনিলোঁ অমৰবতীৰ পৰা, জলন্ধৰ পৰা, বহুত ভাল লাগিছিলে। আমি আজি আকৌ যাম তালৈ। তাৰপৰা এতিয়া কেতিয়া ওলাওঁ সেইখিনি সবিশেষ মই জনাম। গোটেইটো আপোনালোকৰ জানি মই আপোনালোকক লগত লৈ যাম। কেনেকুৱা লাগিছে আপোনালোকে মোক জনাব। এতিয়া ইয়াতে ৰৈ আছে, এবাৰ ভিউটো চাওক। ইয়াতে ভাল লাগে, এয়াৰপৰ্টলৈ আহিলে দেই, বৰ জাকজমক। বাকী মানুহবোৰ আহি আছে, এতিয়া আহি পেলাই শেষ হ'ব বাকীখিনি। মই অলপ পিছত আপোনালোকক দিল্লীত নামিলোঁ, তাৰপিছত মই আপোনালোকক দেখুৱাই আছোঁ। হা, এয়া যেনে তেনে আহি পেলাই প্লেইনৰ ভিতৰত বহিলোহি। আৰু প্লেইনৰ ভিতৰত বহাত আটাইতকৈ মোৰ ভাল লাগে যেতিয়া পিকআপটো লয় ন, সেইটো লেটেষ্ট লাগে। আৰু যেতিয়া নামি পেলাই ব্ৰেকটো মাৰে ন, মোৰ নিজৰ মন যায় কেতিয়াবা নিজে এবাৰ মানে সেইটো পিকআপত গাড়ীখন চলাবলৈ, আৰু সেইটো পিকআপত ব্ৰেকটো মাৰিবলৈ আল্টিমেট ফিল এটা। এয়া আহি আছে বা চব মানুহ কিমান আহিছে কিমান, তাকে মই আজি মালিকো আহিছে লগত, মালিকক কৈছোঁহি যে হেৰি এই প্লেইনত যেনেকুৱা ছিষ্টেম, এই ছিষ্টেমবোৰত যদি আমাৰ বাছতো হ'লহেঁতেন কিমান ভাল লাগিলে হয় নাই, এবাৰ দেখুৱাইছোঁ চব। চলি আছে, এতিয়া দিল্লী পাম আৰু, বেছি দূৰ নাই। চব মানুহ ধুনীয়াকৈ বহি আছে, গৈ আছোঁ আৰু, আমনি লাগি গৈছে আহি আহি। এতিয়া অলপ দেৰি পিছত দিল্লীত নামিম, তেতিয়া মই এটা এয়াৰপৰ্টৰ ভিডিঅ' এটা লৈ আপোনালোকক দেখুৱাই আছোঁ। সেয়া আহি দিল্লী এয়াৰপৰ্ট পালোহি, এতিয়া ৰৈ আছোঁ বেগ আহিবৰ কাৰণে। এই বেল্টত বেগ আহি আছে, আহি বেগ লৈ ল'ম বেগ। তো এইফালে গোটেইখিনি মানুহেই আছে, এনেই এয়া এইটো বহুত বিজি থাকে, বহুত ধুনীয়া লাগে। ইয়াতে বেল্টত আপোনাৰ আহি আছে, এয়া মাধুৰিকা মালিকো আছে, এয়া আৰু লগত আৰু কেইজনমান আহিছে। বেগটো আহিব, বেগকেইটা লৈ লওঁ, তাৰপিছত আজৰি হৈ লওঁ, তাৰপিছত বাহিৰত গৈ ফুৰিছোঁ। এতিয়া গাড়ী ভাড়া কৰি থোৱা আছে, আমি ইয়াৰ পৰা একদম ডাইৰেক্ট জলন্ধৰ যামগৈ। এতিয়া মজা লাগিব, গোটেই জাৰ্ণিটো মই দেখুৱাই আছোঁ। এয়া মোৰ পিছফালে এইখন আৰ্টিকাখন আহি পালে, সেই গাড়ী এখন ভাড়ালৈ ল'লোঁ। এতিয়া আমি দিল্লী এয়াৰপৰ্টতে আছোঁ, এতিয়া জলন্ধৰ ফালে ওলাম। যিহেতু কৃষক আন্দোলন হৈ আছে, ৰাস্তাত পূৰা যাম আমি, ভিতৰে ভিতৰে কোনোবা গাড়ী দি যাম। আপোনালোকক মই সবিশেষ দেখুৱাই যাম কেনেকৈ যাম, কি কথা আহি আছোঁ ৰ'ব গাড়ীত বহোগৈ। এয়া চাওক, কৃষক আন্দোলন চলি আছে। এই ৰাম বাছখন আহি গ'ল ন আগত, পুৰা পুলিচ ভৰ্তি ইয়াত, মানে পুৰা জাম লাগি আছে। আমি এতিয়া গাঁৱে গাঁৱৰ মাজেদি যাব লাগিব, এইফালে চাব পাৰে। এই ৰাম, মই আকৌ আহি আছোঁ। এয়া চাওক গোটেই পুলিচ ইয়াত, এইবোৰ চাওক ৰাস্তাবোৰ বন্ধ কৰিছে। ৰাস্তাবোৰ বন্ধ কৰি দিছে, পিছফালে পুলিচে ট্ৰেফিক জাম দি দিছে। এইফালে চব এইফালে গোটেই ৰাস্তাবোৰ ব্লক হৈ আছে, দিল্লীত সোমোৱা ৰাস্তাবোৰ চব কিমান দীঘল জাম লাগি আছে। ভাল, আমি যেতিয়া বাছখন লৈ আহিম এফালে নাহোঁ, আমি আগতেই কাঠাই গৈছিলে, এক ছাইড পুৰা বন্ধ কৰি থৈ দিছে। এইফালে বন্ধ আৰু এইটো চাইডে তলৰখিনি গোটেই বন্ধ, এই মাজৰ ৰাস্তাটো খোলা আছে। এয়া চখ, গোটেই কিষাণৰ বন্ধৰ কাৰণে দিল্লীৰ পৰা এতিয়ালৈকে আমি ওলাবই পৰা নাই, 3 ঘণ্টা হৈ গ'ল ঘূৰি ফুৰিছোঁ। এনেকুৱা বেয়া ৰাস্তাইদি আহিছোঁ গাঁৱৰ মাজে মাজে, এইবোৰ দিল্লী গাঁও। এইখিনি গাড়ীখন আমি নামি দিছিলোঁ, এতিয়া আকৌ উঠিম, সেইটো মেইন ৰাস্তা এটা পাইছোঁ, সেইফালে সোমাই যাওঁ। এতিয়া কি হয় আগত দেখুৱাই আছোঁ ৰ'ব, বৰ বিপদত পৰিলোঁ আজি দেই। গাঁৱৰ মাজে দেখিছোঁ খেতি পথাৰবোৰ, চাওক কিমান ডাঙৰ খেতি পথাৰ, দেখিয়ে ভাল লাগিছে। ইমূৰ সিমূৰ নেদেখি, ইমান ডাঙৰ খেতি পথাৰ মই অসমত দেখা নাই কিন্তু দেই। এইটো মূৰততো কুঁৱলী পৰি আছে, একোৱেই নেদেখি, মাজে মাজে দুই এটা ঘৰ, বঢ়িয়া লাগিছে। কিন্তু একদম গাঁৱৰ মাজে মাজে আহি আছে আৰু।
যেনে তেনে পাঞ্জাব দিল্লির পর ওলাই পেলায় এটা হারিয়ানাত সোমালো, এটা এখন ধাবা রয়েছো মান্নাত বুলি। ইয়াত আহি এতিয়া কিবা এটা খাও, আজি দিনটো একো খোৱা নাই, তাকে আপনাদের এবার দেখাও বলে ভাবিলো। বড় ধুনিয়া আসল ধাবা, এখন কি বঢ়িয়া সিস্টেমত বনাইছে। আমি এটা এই ভিতরতে বহিছো, ভাল লাগিছে ধাবাখন। তো ইয়াত গোটেবোর সব বস্তু আছে, আগতে কিবা এটা খাই লও, খাই পেলাই মই আকৌ দেখুৱাই আছো ৰব। আজি বহুত দেরি হব আমার জলন্ধর পাওঁ। আমার খোৱাৰ অর্ডার দিলে এইখিনি আহিছে, এতিয়ালৈকে ইয়াত বহা সকলোৱে লৈছো। এনেকে স্পেশাল খালি এটা খাও, আপোনালোকক দেখুৱাই আছো তারপর। রাতি আমি পাঞ্জাব গাঁৱৰ মাজে মাজে আহি আছো, যিমান মেইন রাস্তা আছে সব বন্ধ, হালত বেয়া হয়ে গেছে। এতিয়ালৈকে আমি জলন্ধৰ পৰা বহুত দূৰ আছো, কি চাব আন্ধাৰ মুন্ধাৰ রাস্তা সব, খেতি পথাৰ মাজে মাঝে গৈ আছো, আগত আৰু গাড়ী গৈ আছে, যিমান মেইন রাস্তা সব বন্ধ। আন্দোলন কিন্তু কৰিছে ইয়াত, মানিছো দেই, সব রাস্তা বন্ধ কৰি দিছে, আর উপর উপর কুঁৱলি বহুত পৰিছে ইয়াত। আকৌ আহি আছো ৰব। এয়া অলপ বাহিৰলৈ গ'লো, মাছ নিশাখন এতিয়া সময় হৈছে আপোনাৰ 10:37, ইয়াতে অলপ বাথরুম সাথুম গৈ আহিলো, ইয়াতে মাছ নিশা গৈ আছো আৰু। এতিয়া আকৌ দেখুৱাই আছো। এয়া কেইটা বাজিলে এতিয়া? এতিয়া 1:40, যেন তেন আহি পেলাই হোটেলৰ ৰুম পালোহি। এইটো ৰুম মই লৈছো এতিয়া মোৰ কাৰণে, বঢ়িয়া ৰুমটো দেখি পেলাই ভাল লাগিছে। এতিয়া ৰুম ৰাস্তাত শুলো কিন্তু দেই, এটা চকুটো খুলি এতিয়া হোটেলখন ভাল লাগিছে। বাকিখিনি মই কালি ৰাতিপুৱা দেখোন বহুত টোপনি ধৰিছে, মই শুই লওঁ। এতিয়া আহি আছো আপোনালোকৰ ওচৰলৈ। ইয়াত লেট্ৰিন বাথৰুমবোৰো এইবোৰ চব চাফাই, ভাল বঢ়িয়া। এতিয়া শুবহে লাগে আৰু, শুবা বিচনা চিচনা ৰেডি আছে, শুই যাম আৰু। এতিয়া আহি আছো, হ'ব দেই সোনকালে। এয়া ৰাতিপুৱা ওলালোঁ হোটেলৰ পৰা, ওলাই পেলাই এতিয়া খোজকাঢ়ি গৈ আছো। অমৰ বদিলে আপোনালোকক দেখুৱাম সেইটো, এই ভিডিঅ'টো ক'ত শেষ হ'ব ভগৱানে জানে। এবাৰ বাহিৰৰ দৃশ্যবোৰ চাওকচোন। মধুৰিকা মালিক আটাইতকৈ আগত গৈ আছে, পিছত দেৱজিৎ নৱ। বঢ়িয়া লাগে পাঞ্জাৱত খোজকাঢ়ি ঘূৰি ফুৰিছোঁ, ঘৰ চৰবোৰ চব ভাল লাগে। পাঞ্জাৱখন কিবা হ'লে, মই 20 বছৰমানৰ মূৰত আহিছোঁ অমৰলৈ। আগতে এয়াৰ বাছ নগ'লে বহুতবাৰ আহিলোঁ ইয়ালৈ। এয়া ইমান বেয়া ৰাস্তাটোৰে আহি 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 এই গাঁৱৰ নিচিনা টুকুৰা জেগা পাইছোঁ, আৰু ইয়াতে আছে আমাৰ অমৰ কোচ। এতিয়া অমৰ ভিতৰলৈ সোমাম, আপোনালোকক দেখুৱাম ক'ত কেনেকুৱা আছে এই অমৰ বডি। মই এতিয়া ভিতৰটো দেখুৱাই আছো, বন্যৰ মূৰত অমৰ বডিলে আহিছোঁ। সঁচাকৈ 20 বছৰমানৰ মূৰতে আহিছোঁ, সেইফালে বনি আছে গাড়ী। মোৰ বেগ চাইজে এখন তনুজ বনি আছে, তাৰপাছত এইবোৰ নেপালৰ গাড়ী, আৰু নেপালত এতিয়াও BS3 গাড়ী চলি আছে। এখন BS3 গাড়ী, বহুত দিনৰ মই BS3 গাড়ী দেখিছোঁ, বহুত গাড়ী আছে। ৰুবিনৰ মই ৱৰ্কশ্বপটো ইয়াতকৈ বহুত ডাঙৰ, ঠিক আছে আপোনালোকৰ দেখুৱাই আছে। এয়া আমি ভাত বনাই আছো, খাচী মাংস দি পেলাই আজি আমাৰ গোহাঁই বনাই আছে। তাৰ আগে আগে কণী আলু দম বনালে, দাইল বনালে, তাৰপিছত এতিয়া খাচী মাংস 1.5 কেজি আনিছিলোঁ, সেইটো বনাইছে। তো আমাৰ বস্তুবোৰ সব ৰেডি আছে ইয়াত বনাবলৈ, এইবোৰ সব আমাৰ নিজৰ বস্তু। ইয়াৰ নহৰু চৰু সব আছে, গোহাঁই বহি আছে, এইখিনি বনাই আছো, বনাই আজি খাই আজি ৰাতি শেষ কৰি দিম ভিডিঅ'টো। ইয়াৰ পিছৰ ভিডিঅ'টো আকৌ নতুনকৈ বনাম। এতিয়া পাঞ্জাৱৰ জলন্ধৰত আছোঁ, বাকীখিনি পিছত কৈ আছোঁ ৰ'ব। এয়া চাওক আমাৰ গোহাঁই মাংস বনাইছে, কি ধুনীয়া কালাৰ হৈছে। এতিয়ালৈকে পানী চানি দিয়া নাই, মাংস জাষ্ট কেৰাহীত দিছেহে, দি মছলাও দিয়া নাই, আদা নহৰু জিৰা বছ ইমানেই। এতিয়া কুকাৰ আহি আছে, এইটো কুকাৰ, কুকাৰত সোমাব, আমাৰ ভাত হৈ গ'ল, বাকীখিনি মই আহি আছো। এয়া হোটেলৰ ৰুমত বহি আছোঁ, সকলো গাড়ীলৈ গ'ল, মই ইয়াতে আছোঁ। আজি 3rd day, আজি গম পোৱা নাই গাড়ী কেইদিন লাগিব, ইয়াত বন্ধু হৈ আছে গোটেইখিনি। এই ভিডিঅ'টো ইয়াতে শেষ কৰোঁ, ক'ত শেষ হ'ব নিজেও নাজানো। এনেও কেনেকুৱা পালে জনাব, মন চনবোৰ ডাউন হৈ গৈছে, সোনকালে ঘৰ যাবলৈ মন যায়। একচুৱেলি মই ভাবিছিলোঁ আহিম, এৰাতি থাকিম বা দুৰাতি থাকি গাড়ী লৈ যাম,
ইয়াত কেইদিন লাগে মই চাই লওঁ, চাই আপোনালোকক আকৌ নেক্সট ভিডিঅ'ত জনাম। সোনকালে হৈ গ'লে ভাল আছিলে, আৰু পাঞ্জাৱতো বিৰাট বেয়াতে অৱস্থা, চাৰিওফালৰ পৰা কৃষকসকল দিল্লী ফালে যোৱা কাৰণে সকলো হাইৱে বন্ধ কৰি দিছে, সকলো আপোনালোকে টিভিত গম পাইছে চাগে। এতিয়া কি কৰোঁ কি নকৰোঁ জানো, তাকে চিন্তা কৰি আছোঁ। আপোনালোকৰ সবিশেষ আৰু কথা বতৰা লৈ পেলাই নতুন এটা ভিডিঅ' লৈ পেলাই আহিম। সকলো ভালে থাকক।